এইফালে আলহী ভাত খাইছে দেই, এইফালে আমাৰ ডাঙৰ খুৰী, তাৰপিছত এইফালে আমাৰ মা, এইফালে এইফালে পেহী, পেহীয়ে লাজ কৰে আকৌ মোবাইলৰ আগত ওলাবৰ কাৰণে, কেমেৰাৰ আগত। আৰু এতিয়া ভাত খাইছে আৰু সময় হৈছে এতিয়া 8টা বাজিছে। এতিয়া খাই বৈ এতিয়া ঘৰলৈ যাব। অহা কেইবাদিন কেইবাদিন মানে দুদিন দুনিশা থাকিলে আৰু, অহা দুদিন হ'ল দুনিশা থাকিলে আৰু আজি যাবগৈ, সেইকাৰণে এতিয়া ভাত জলদি খাই লৈছে। তাৰপিছত ভিডিঅ' কৰিম কৰিমকৈ ভিডিঅ' কৰা নহ'ল, এতিয়া শেষ মুহূৰ্তত অকণমান কৰি দিছোঁ আৰু ভিডিঅ'। ভাত খোৱাটো খাই লৈছে কিন্তু যাবলৈ পাৰিব নে নোৱাৰিব সেইটো নাজানিছোঁ। মানে আহোঁতে মানে স্কুটিত মানে মাহঁতে স্কুটিত আহিলে আৰু এতিয়া বতৰটো অলপ বেয়া, বৰষুণো এটোপাল এটোপাল পেলাই আছে, গতিকে অকণমান থাকিবও পাৰে কেনেবাকৈ নাজানিছোঁ। বৰষুণ হৈ গৈছে, দেখিছে নহয় এইবোৰ পানী হৈ গৈছে আৰু কিমান দিনৰ মূৰত দিছে অ' বৰষুণ। গছখিনিয়ে অকণমান তত পাইছে আৰু মানুহৰ কঠীয়া পাৰিবৰ কাৰণেও ভাল হৈছে। আমাৰ ফুলখিনিয়েও অকণমান উশাহটো অহাৰ নিচিনা লাগিছে চাগে ফুলখিনি। খুৰীয়ে কৈছে তই এনিটাইম অকল ব্লগে বনাই থাক, ভিডিঅ' বনাই থাক। এতিয়া আমি আহিলোঁ বুলি অলপো ভিডিঅ' কৰা নাই যে তেনেকৈ বুলি কৈছে, একদম পাহৰি গ'লোঁ ভিডিঅ'ৰ কথা। মানে মাহঁতে আহিলোঁ এটা ফূৰ্তি হয় ন, সেই ফূৰ্তিতে মানে আনন্দতে ভিডিঅ' কৰিব লাগে বা কিবা কৰিব লাগে সেইটো চব পাহৰি গ'লোঁ আৰু সেই অকণমান কৰি দিছোঁ আৰু, সাঁচি ৰাখিছোঁ স্মৃতি হিচাপে। আৰু কেতিয়া আহিব, আজিকালিতো সকলো ব্যস্ত ন, ব্যস্ততাৰ মাজত আহিছে খুৰীহঁতে সময় উলিয়াই। মা কথা বেলেগ বাৰু, মা যি ঘৰলৈ যেনেকৈ হ'লেও সময় উলিয়াই আহিবই বা আমি হ'লেও যাবই লাগিব, কিন্তু খুৰী কথাটো বেলেগ, সময় উলিয়াই আহিছে। সেইকাৰণে অকণমান স্মৃতি হিচাপে ৰাখি থ'ম ভিডিঅ'টো। আৰু কিমান দিনৰ পিছত আহিব পাৰে কোনো ঠিক নাই নহয়, মানুহ সকলো ব্যস্ততা ন, ব্যস্ততাত মানে অকণমান সময় উলিয়াবৰ কাৰণে দিগদাৰ হয়, সেয়েহে খুৰী ভাত খাই মেলি আহিলে আৰু। কেনেকুৱা লাগিছে কওক, আহি প্ৰথম আহিছে, ভাল লাগিছে, নতুন মিটু আনিছোঁ, মাতিছোঁ, ফুৰ্তি কৰিছোঁ, ভালেই লাগিলে, ভালে লাগিলে। ঘৰত গৈ আচল কথাটো ক'ব, ভাল লাগিছে নে বেয়া লাগিছে, বিয়নী বিয়নী মিটু মিটু আৰু নেকি নোৱাৰে। শাহুমাই কৈছে বেয়া লাগিলেও এতিয়া উপায় নাই, বদলাব নোৱাৰে আৰু কৈছে। মানে আচলতে পোচাক নহয় ন, এযোৰ বেয়া লাগিলে আনযোৰ চেঞ্জ কৰিবলৈ, মানুহৰ জীৱন। দিম কিনো নিদিম খুৰী, সেই চাওঁ গড্ৰেছত কি আছে, কিবা এটা যদি পাওঁ দিবৰ কাৰণে, চাদৰ হ'লেও কিবা হ'লেও। ইয়াৰ পৰা কিবা এইটো মন নকৰিব দেই, একদম বেয়া হৈ আছে, মানে সময় বনাই দিব বা মাহঁতে জলদি ঘৰলৈ যাম বুলি কোৱাৰ কাৰণে অকণমান জলদি ভাত পানী বনাই দিলোঁ, নিজেও আজৰি হোৱা হ'ল, সেইকাৰণে বাকী কাম কৰিবলৈ সিমান আজৰি পোৱা নাই। মানে এতিয়া মাহঁত যোৱাৰ পিছত এইবিলাক কাপোৰ কানিবিলাক ঠিক কৰিব লাগিব। এতিয়া এয়াই চাদৰ, আজি চাদৰকে এখন দিওঁ, দুখন সোমাই আছে, এখন দিওঁ আৰু এইখন মই ল'ম। মাৰ কাৰণেও কিবা এটা দিয়া হ'ব আৰু, সেইটো দিছে বিয়নীয়ে, মানে শাহুমাই দিছে, কিবা সৰু সুৰা কিবা এটা আৰু। খুৰীক তোমাৰ পৰা চাদৰখন দি দিয়া আৰু মাক মোৰ পৰা কিবা এটা দি দিওঁ, তেনেকৈ মিলাই মেলি আৰু। বোলে মাতা ষ্টাইল দিছে ষ্টাইল, এইফালে পোহৰত আহিছে, এইফালে ঘৰলৈ যাবৰ কাৰণে ৰেডি হৈছে আৰু। আমি আৰু যাম আৰু, কেতিয়া যাম যাম আৰু, যাবৰ কাৰণে ওলাইছে আলহী, ততে পোৱা নাই পোৱা নাই যাবৰ কাৰণে। এইফালে ঘৰৰ ভাতকেইটা দুটামান আৰু, ডিগিত সোমাব না চব, মোৰ ডিগি খালী আছে, কাপোৰ সেইজনো এই পেটুকুৰ একদম ফুল ৰেডি যাবৰ কাৰণে। আকৌ কেতিয়ালৈ অহা হ'ব চাই লওঁ, কেতিয়া পাৰোঁ সময় সুবিধা মিলাই, ৰুবলৈ নহ'ব,
ফটো তুলিবৰ কাৰণে একেবাৰে সাজু হৈছে আৰু এইফালে যাবৰ কাৰণে ওলাইছে এইফালে স্কুটি লৈ মেলি ৰেডি যায় মানে কৈছোঁ পাছবেলা যাবৰ কাৰণে নাই নহয় এতিয়াই যায় এইফালে মা সেইফালে শাহু মা গেটলৈকে আগবঢ়াই থৈ আহোগৈ চাৰে আঠটা বাজিছে ন চাৰে আঠ আঠটা চল্লিছমান হ'ল চাগে উঠা উঠা কৃষ্ণ মানুহ যাবই লৈছিলে কিন্তু মানে বস্তু এটা থাকি গ'ল মই সেই পটাপট আহিছোঁ ভিতৰলৈ মানে আচল বস্তু হেলমেটটো থাকি গৈছে অ' ভাল মনত পৰিলে নহ'লে যে কি হ'লহেঁতেন হেলমেট হেলমেট সেইটো চুকত হেলমেটটো পৰি আছে অ' মাক